যোৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ এটা অতি ভাল খবৰ আজি আপোনালোকলৈ লৈ আহিছোঁ আৰু যিটো খবৰে নিউজ এটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক সঁচাকৈ আচৰিত কৰি তুলিব যে যোৰহাটৰ দৰে এখন জিলাৰ জে এম চি এছত হৃদৰোগ বিভাগক কেনেদৰে এগৰাকী চিকিৎসকে বিগত তিনি বছৰত ত্ৰিছ হাজাৰতকৈ অধিক ৰোগীৰ চিকিৎসা কৰিছে আৰু সাত শতাধিক ৰোগীৰ শৰীৰত পে'চমেকাৰ স্থাপন কৰিছে জে এম চি এছৰ অধীক্ষক ডক্টৰ মানৱ গোহাঁই ডাঙৰীয়া আছে আমাৰ সৈতে আৰু যিগৰাকী চিকিৎসকৰ কথা আমি ক'বলৈ গৈছোঁ যোৰহাটৰ যি হৃদ্যত বিভাগ আছে কাৰ্ডজ্যোতি বিভাগ আছে তাৰ চিকিৎসক ডক্টৰ আলোকজ্যোতি মালাঘা ডাঙৰীয়া আমাৰ সৈতে আছে হয় প্ৰথমে আমি জে এম চি এছৰ অধীক্ষক মানৱদাৰ পৰা জানিব বিচাৰিম যে যিটো তথ্য আমি লাভ কৰিছোঁ সঁচাকৈয়ে অতিকৈ প্ৰশংসনীয় কিয়নো জে এম চি এছৰ দৰে এখন উজনি অসমৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসালয়ৰ পৰা যে ত্ৰিছ হাজাৰতকৈ অধিক ৰোগী হৃদ ৰোগী উপকৃত হৈছে মাত্ৰ তিনি বছৰ দুহেজাৰ ঊনৈছ চনৰ পৰা যদি আমি হিচাপ কৰোঁ ক'ভিডৰ বাবে দুটা বছৰ গৈছে তিনি বছৰতে ত্ৰিছ হাজাৰতকৈও অধিক ৰোগীয়ে ইয়াৰ পৰা এনেধৰণে সহায় লাভ কৰিছে চিকিৎসা সেৱা লাভ কৰিছে কি ক'ব এইটো একচুৱেলি এটা বহুত ভাল নিউজ হয় তাৰমানে চাওক এই গোটেই অঞ্চলটোত আৰু কাৰ্ডিঅলজি বিভাগৰ যিবিলাক ৰোগী বহুত প্ৰায় গোটেই কেচবিলাকে পেচেণ্টবিলাকে ইমাৰ্জেঞ্চি হিচাপে আহে ইয়াৰ এই গোটেই চাওক এই গোটেই যোৰহাট মেডিকেল কলেজখনে আশা সকলোৰে বাবে এই গোটেই আপোনাৰ দাঁতিকখৰীয়া অঞ্চল যেনে গোলাঘাট জিলা চৰাইদেউ জিলা শিৱসাগৰ জিলা মাজুলী আৰু এটা অঞ্চল আপোনাৰ নাগালেণ্ডৰো কিছুমান ৰোগী আমাৰ এলে আহে তো এজন মানুহৰ হিচাপে এইখিনি যথেষ্ট ভাল কাম হৈছে আৰু আৰু এটা কথা যে আমাৰ সেই আমাৰ চৰকাৰী ইনষ্টিটিউচনত এখনত যে এনেকুৱা এটা কৰিব পাৰিছোঁ সেইটো বেছি ভাল লাগিছে আৰু আমি দেখিবলৈ পাওঁ যে যোৰহাটতে যদি কোনো এজন লোকৰ হাৰ্ট এটেক হয় বা কাৰ্ডিয়েক এৰেষ্ট হয় তেতিয়া ক'লৈ যাব জি এম চি চাই আহিব লাগিব তাৰ বাদ যিটো যি ব্যক্তিগত চিকিৎসালয় আছে তাত হয়তো এইখিনি সুবিধা নাই সেইটোৱে তাৰমানে কথাটো হ'ল কি আপোনাৰ এজনে কাৰ্ডিঅলজিষ্ট আছে আৰু যিটো কেথলেও আমাৰ ইয়াতে আছে তো সেই যোৰহাট জিলাত আৰু বেলেগ জেগাত মই মই ভাবোঁ যে আছে কিন্তু সেই সেইটো কাৰণে ক'লোঁ যে গোটেইখিনি মানুহৰে এটা আশা ভৰসায় এখন এই প্ৰতিষ্ঠানটো যোৰহাট চিকিৎসা মহাবিদ্যালয় আৰু তাতে এজন মানুহে নিষ্ঠাপূৰ্বক যিখিনি কাম কৰি আছে সেইখিনি আমি শলাগ ল'ব লাগিব আৰু এনেকুৱা নহয় চাওক এতিয়া যোৰহাট কোনো সেইটোৱে ক'লে যে হাৰ্টবিলাক সময় বহুত বেমাৰ সময় খুব কম পোৱা যায় চব ইমাৰজেঞ্চি হয় একদম কম পোৱা যায় ইয়াত কোনো তেতিয়া আপোনাৰ ধৰি লওক ধনী দুখীয়া বুলি কথা নাই সময়টো বহুত মূল্যৱান আপোনাৰ ওচৰত বহুত পইচা থাকিব পাৰে কিন্তু সময়টো যদি নাপায় সময় যদি সময়মতে ইণ্টাৰভেনশ্যনটো নহয় তেতিয়াহ'লে বাচিবলৈ দিগদাৰ আছে সেইফালে গোটেই সকলো দিশ চালি জাৰি চাই মই এটা কথাই কওঁ যে ইয়াত আমাৰ কাৰ্ডিঅ'লজিষ্ট ডক্টৰ মালাগাৰ থকাৰ কাৰণে সেই অঞ্চলবাসীৰ বহুত সুবিধা হৈছে আৰু লগতে যোৰহাট চিকিৎসা মহাবিদ্যালয়ো আমাৰ এখন গভৰ্ণমেণ্ট মেডিকেল কলেজত যে এইখিনি সুবিধা আছে তাৰ বাবেও ৰাইজ উপকৃত হৈছে আৰু এটা কথা জানিব পাৰিছোঁ যে যিসমূহ পেচমেকাৰ লগাইছে তাৰ অধিকাংশই আপোনালোকে বিনামূলীয়াকৈ ৰোগীক দিছে হয় এইটো হ'ল আপোনাক মই যদি ডেটাটো ক'ব যাওঁ এতিয়ালৈকে ধৰি লওক আমাৰ তিনিশ ঊনৈছজন পেচেণ্টক পাৰ্মানেণ্ট পেচমেকাৰ লগোৱা হৈছে এতিয়া গভমেণ্টৰ স্কীম আছে যদি কাৰোবাৰ আয়ুস্মান ভাৰত যদি এছ পি এম জি ৱাই যদি আপোনাৰ বেনিফিচিয়াৰী হয় তেতিয়াহ'লে এইটো এপচলিটলি ফ্ৰী তেখেতলোকো দিব নালাগে ঠিক সেইধৰণে আমাৰ এতিয়ালৈকে এশ ওৱান ফিফটি নাইন আউট অফ থ্ৰী নাইনটিন ওৱান ফিফটি নাইন এটকা পইচাও নিদিয়াকৈ ইয়াত পেচমেকাৰ ইমপ্লান্ত হৈ গৈছে হয় হয় আমি ইতিমধ্যে জি এম চি এছৰ অধীক্ষক ডাঙৰীয়াই জনালে যে কেনেদৰে বিনামূলীয়াকৈ ইয়াত পেচমেকাৰ সংস্থাপন কৰা হৈছে আৰু ঠিক সেইদৰে আমি এটা চিকিৎসক ডক্টৰ আলোকজ্যোতি মালাকাৰ ডাঙৰীৰ পৰা জানিম যে এটা যি আমি তথ্য লাভ কৰিছোঁ তথ্যকেইটা মিছা কথা নকয় যে দুহেজাৰ ঊনৈছ চনৰ পৰা আজিৰ তাৰিখলৈকে ত্ৰিছ হাজাৰতকৈ অধিক বিভিন্ন হৃদৰোগ লৈ অহা লোকক আপুনি চিকিৎসা সেৱা অকলেই আগবঢ়াইছে কেৱল মাত্ৰ এজন হৃদৰোগ বিশেষজ্ঞ আপুনি জি এম চি এছত কি ক'ব আচলতে অকলে চব কাম কৰা সম্ভৱ নহয় যদিও মই কাৰ্ডিঅলজিষ্ট হিচাপে অকলে আছোঁ ইয়াতে মোক ছাপৰ্ট কৰিবৰ কাৰণে মেডিচিন বিভাগৰ পৰা আমাৰ পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট থাকে তেওঁলোকক লগত লৈ এজ এ মই গাইড হিচাপে তেওঁলোকৰ তেওঁলোকক লগত লৈ কামখিনি চলাই আছোঁ যোৱা এবছৰত আৰু এজন আমাৰ এতিয়া ৰেজিষ্ট্ৰাৰ মেডিচিনৰ তেওঁ এম ডি তেওঁ ৰেজিষ্টাৰ জইন কৰিছে কাৰ্ডিঅ'লজিত তেওঁৰ পৰাও আমি সুবিধা বহুতখিনি পেচেণ্ট চোৱাৰ ক্ষেত্ৰত আমাৰ সুবিধা হৈছে ইমাৰজেঞ্চি মেনেজমেণ্টৰ ক্ষেত্ৰত আৰু বিশেষকৈ আমাৰ দুহেজাৰ ঊনৈছত জইন কৰিলেও দুটা বছৰ ক'ভিডৰ নামত গ'ল দুটা বছৰ ক'ভিডৰ সময়খিনিৰ কথা বাদ দিলে আমি ইফেক্টিভ যদি বুলি ভাবোঁ তিনিবছৰ তিনি বছৰত অ' পি ডিত ত্ৰিছ চল্লিছ হাজাৰমান পেচেণ্টে আহিছে ত্ৰিছ চল্লিছ হেজাৰমান পেচেণ্টে অ' পি ডিত আহিছে ইনডোৰত কিমান ভৰ্তি হৈছে সেইটো মই নকওঁ সেইটো বহুতখিনি হ'ব সেই সেইখিনি মানুহ উপ কিছু পৰিমাণে উপকৃত হৈছে কিছুমান ক্ষেত্ৰত সদায় আগতে এনেকুৱা আছিলে কিবা এটা হ'লে ডিব্ৰুগড় বা গুৱাহাটীলৈ যাব লাগে এতিয়া সৰহ সংখ্যকে যাব নালাগে কিছু কিছু পেচেণ্ট আমি এতিয়াও ডিব্ৰুগড়লৈকে বা গুৱাহাটী গুৱাহাটীলৈকে পঠিয়াব লগা হয় যিখিনি কাম আমি ইয়াত কৰিব পৰা নাই বৰ্তমান ইয়াত আমি প্ৰায় তিনিশ ঊনৈছটা পাৰমানেণ্ট পেচমেকাৰ লগাইছোঁ আৰু প্ৰায় তিনিশ পঞ্চাছটামান আমাৰ টেম্প'ৰোৰী পেচমেকাৰ হৈছে ইয়াৰে সৰহভাগ অলৰেডি আমাৰ অধীক্ষকে ক'লে সৰহভাগ মানে আধাতকৈ বেছি আয়ুস্মান ভাৰত বা অটল অমৃত আন্দাৰত ফ্ৰী হৈছে আৰু বাকী চাৰ্ভিচ ধৰক ইক' কাৰ্ডিঅগ্ৰাফী আৰু অন্যান্য চাৰ্ভিচ আছে কেথলেবত আৰু বহুত কিবা কিবি কাম কৰিব পাৰি কিন্তু সেইখিনি আমি কিছুমান অসুবিধাৰ কাৰণে আৰু মেন পাৱাৰ কম হোৱাৰ কাৰণে আমি কিছুমান কাম কৰিব পৰা নাই কিছুমান লিগেল ইছ্যুও থাকে সেইবিলাকৰ কাৰণে আমি বাকীখিনি কাম কৰিব পৰা নাই আপোনালোকৰ চেনেলৰ জৰিয়তে মই আহ্বান জনাম যে নতুন নতুন যিখিনি কাৰ্ডিঅলজিষ্ট ওলায় আমাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত কাৰ্ডিঅ'লজি ডি এম ক'ৰ্চ আছে মই তাৰ পৰাই পঢ়িছোঁ তাৰ পৰা প্ৰতি বছৰে ওলায় আজিকালি চিটো বাঢ়িছে ত' তেওঁলোকে যদি তাৰ পৰা পাছ কৰি আহি আমাৰ ইয়াতে আমাৰ ইয়াতে আমাৰ এইবিলাক গ্ৰাম্য জেগা বুলিয়ে ক'ব লাগিব আমাৰ ইয়াতে গ্ৰাম্য জেগাৰ যি মেডিকেল কলেজ আছে আহি যদি তেওঁলোকে জইন কৰে আমাৰ ডিপাৰ্টমেণ্টটো তেতিয়া এটা পূৰ্ণ পৰ্যায়ৰ ডিপাৰ্টমেণ্ট হিচাপে আমি গঢ়িব পাৰিম আৰু আমি দুপদুবে আগবাঢ়িব পাৰিম যদি আৰু দুজনমান চিকিৎসকে আমাৰ ইয়াত আহি জইন কৰে বেছিভাগেই আমাৰ গুৱাহাটীত থাকিব বিচাৰে ডিব্ৰুগড়তো খুব সীমিত সংখ্যক চিকিৎসক আগৰ পৰা যিকেইজন ছাৰে আমাক পঢ়াইছিলে তেওঁলোকেই কাম কৰি আছে তাতে নতুন চিকিৎসক বুলিবলৈ তাতেও কোনেও কোনেও জইন কৰা নাই গতিকে এই দুয়োখন জেগাত বিশেষকৈ আমাৰ ডিব্ৰুগড় হওক আমাৰ যোৰহাট এই দুয়োখন জেগাত যদি গুৱাহাটীৰ পৰা কিছুসংখ্যক নতুন চিকিৎসক আহি ইয়াত মেডিকেল কলেজত জইন কৰে ইভেন আমাৰ ইয়াতে প্ৰাইভেটতো তেনেকৈ নাই প্ৰাইভেটতকৈ মই মেডিকেল কলেজৰ কথাই ক'ম মেডিকেল কলেজত জইন কৰিলে কাম কৰিবলৈ বেছি সুবিধা পাব আৰু মানৱ সেৱাটোৰ ক্ষেত্ৰত অলপ বেছি সুবিধা হয় বুলি ভাবোঁ বেছি মানে সুধিব বিচাৰো যে আমি যেতিয়া কোনো এজন লোকৰ হাৰ্ট এটেক হয় তেতিয়া কিবা এটা ইনজেকচনৰ প্ৰয়োজন হয় কিমান পাৰি তৎকালীনভাৱে সেইটো ইয়াতে উপলব্ধ আছে চাগে অলপ ক'ব নেকি সেই সন্দৰ্ভত সেইটো এতিয়া গভমেণ্টে সেইটো ফ্ৰী সেই আমি থম্বলাইজ কৰা বুলি কওঁ ইমিডিয়েটলি আহিলে আমি এটা সময়ৰ ভিতৰত আহিলে সেইটো কৰিব পাৰো সেইটো এনেই বহুত দাম থাৰ্টি থাউজেণ্ডৰ ওপৰত দাম হয় এইবিলাক মেডিচিনৰ আজি কিছু বছৰৰ পৰা এইটো ফ্ৰীকৈ পোৱা যায় গভৰ্ণমেণ্টৰ ফালৰ পৰা ফ্ৰীকৈ আহিছে গতিকে ধনী দুখীয়া বুলি কথা নাই যিকোনো হাৰ্ট এটেক ৰোগী সময়ত আহিলে সেইটো কাম কৰিব পাৰি আৰু যিবিলাকক সেইটো কৰিব নোৱাৰি সেইবিলাকক ইণ্টাৰভেনশ্যন কৰা হয় যিটো আমি ধৰক এতিয়ালৈকে কিছুমান অসুবিধাৰ কাৰণে আমি আৰম্ভ কৰিব পৰা নাই আৰু সুদৃঢ় ভৱিষ্যতে আমাৰ সেইখিনিও আমি কৰিব পাৰিম বুলি আমি আশাবাদী মানে এনজিঅ'প্লাষ্টিক বা তেনেধৰণৰ এনজিঅ'গ্ৰাফি ইত্যাদিখিনি জে এম চি এছতে কৰিব পৰা যাব আমি এটা সেইটোৰ কাৰণে টীম এটা গঢ়ি গঢ়ি তুলিব লাগিব নতুন চিকিৎসক জইন কৰিব লাগিব আমাৰ এটা কাৰ্ডিঅথৰাচিক ডিপাৰ্টমেণ্টো লাগে সেই কাৰ্ডিঅথৰাচি ভাস্কুলাৰ চাৰ্জাৰী ডিপাৰ্টমেণ্ট সেইটো এটা হ'লে আমাৰ বেকআপ এটা হয় গতিকে বহুতখিনি কথা আছে এইখিনি কথাৰ জৰিয়তে হ'লে আমি এটা পূৰ্ণ পৰ্যায়ৰ বিভাগ হিচাপে গঢ়ি তুলিব পাৰিম হয় ধন্যবাদ জনাইছোঁ আৰু ইতিমধ্যে আমি জনালো যে কেনেধৰণে যোৰহাটৰ যি হৃদৰোগ বিভাগ আছে সেই হৃদৰোগ বিভাগত বৰ্তমানলৈকে মাত্ৰ তিনিটা বছৰৰ ভিতৰতে ত্ৰিছ হাজাৰতকৈ অধিক ৰোগী উপকৃত হৈছে তেওঁলোকক চিকিৎসা সেৱা আগবঢ়াইছে আৰু প্ৰায় সাত শতাধিক লোকৰ শৰীৰত যি পেচ মেকাৰ সেই পেচমেকাৰ ইতিমধ্যে সংস্থাপন কৰা হৈছে আৰু কেৱল মাত্ৰ এজন হৃদৰোগ বিশেষজ্ঞই এই সকলোখিনি কাম তেওঁৰ টীমৰ দ্বাৰা কৰি আছে আৰু আহ্বান জনাইছে যাতে এক পূৰ্ণাংগ বিভাগৰূপে গঢ় দিবৰ বাবে যাতে আৰু চিকিৎসক জি এম চি এছলৈ আহে বা চৰকাৰে যাতে এই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰে ব্যৱস্থা গ্ৰহণ কৰে তেতিয়া কেৱল যোৰহাট বাসীয়ে নহয় যোৰহাটৰ দাঁতি কুখুৰীয়া এক বৃহৎ অঞ্চলৰ বহুলোক উপকৃত হোৱাটো নিশ্চিত যোৰহাটৰ পৰা গৌতম বৰা নিউজ এইটিন আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোরও পাব এই নিউজ এইটিন এপ